নমস্কাৰ মই দিগন্ত আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে দশম শ্ৰেণীৰ সমাজ বিজ্ঞান বিষয়ত ইতিহাস অংশৰ দ্বিতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম পাঠটোৰ পৰা কেইটামান দৰকাৰী আৰু গুৰুত্বপূৰ্ণ এম চি কিউ প্ৰশ্নোত্তৰ আলোচনা কৰিম। সকলো প্ৰশ্নোত্তৰ ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। ভিডিঅ'টোৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ' ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ চিলেবাছত থকা প্ৰতিটো গল্প আৰু কবিতাৰ সাৰাংশ, শাৰী অনুসাৰে অসমলৈ ব্যাখ্যা, পাঠভিত্তিক প্ৰশ্নোত্তৰ, চুটি প্ৰশ্নোত্তৰ, এম চি কিউ প্ৰশ্নোত্তৰ, দীঘল প্ৰশ্নোত্তৰ, পৰীক্ষাৰ বাবে সকলো দৰকাৰী প্ৰশ্নোত্তৰ, গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যন, এনেবোৰ বিষয়ত বহুতো ভিডিঅ' প্ৰস্তুত কৰি পৃথকে প্লেলিষ্ট বনাই থৈছোঁ। ডেছক্ৰিপশ্যনত লিংকবোৰ আছে, তোমালোকে ভিডিঅ'সমূহ চাবা। বলা এতিয়া আজিৰ প্ৰশ্নোত্তৰসমূহ আলোচনা কৰোঁ। এক নম্বৰ প্ৰশ্ন, কোন চনৰ কোন তাৰিখে ভাৰত স্বাধীন হৈছিল? বিকল্পকেইটা দিয়া আছে, 1947 চনৰ 14 আগষ্টত, 1947 চনৰ 15 আগষ্টত, 1947 চনৰ 26 আগষ্টত, 1947 চনৰ 16 আগষ্টত। শুদ্ধ উত্তৰটো হ'ল শ নম্বৰ বিকল্প, 1947 চনৰ 15 আগষ্টত। দুই নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীৰ জন্ম কেতিয়া হৈছিল? বিকল্পকেইটা দিয়া আছে, 1860 চনৰ 2 অক্টোবৰত, 1869 চনৰ 2 অক্টোবৰত, 1870 চনৰ 2 অক্টোবৰত, 1871 চনৰ 2 অক্টোবৰত। শুদ্ধ উত্তৰটো হ'ল শ নম্বৰ বিকল্প, 1869 চনৰ 2 অক্টোবৰত। তিনি নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীৰ জন্মস্থান? বিকল্পকেইটা দিয়া আছে, লাহোৰত, গুজৰাটৰ পোৰবন্দৰত, বিহাৰত, কলিকতাত। শুদ্ধ উত্তৰটো হ'ল শ নম্বৰ বিকল্প, গুজৰাটৰ পোৰবন্দৰত। চাৰি নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীৰ মৃত্যু কেতিয়া হয়? বিকল্পকেইটা দিয়া আছে, 1948 চনৰ 30 জানুৱাৰীত, 1948 চনৰ 30 অগষ্টত, 1948 চনৰ 25 অগষ্টত, 1948 চনৰ 31 আগষ্টত। শুদ্ধ উত্তৰটো হ'ল ক নম্বৰ বিকল্প, 1948 চনৰ 30 জানুৱাৰীত। পাঁচ নম্বৰ প্ৰশ্ন, স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন? বিকল্পকেইটা দিয়া আছে, জৱাহৰলাল নেহৰু, ৰাজা ৰামমোহন ৰায়, মহাত্মা গান্ধী, ৰাজেন্দ্ৰ প্ৰসাদ। শুদ্ধ উত্তৰটো হ'ল বিকল্প নম্বৰ ক, জৱাহৰলাল নেহৰু। ছয় নম্বৰ প্ৰশ্ন, গান্ধীজীয়ে কল্পনা কৰা গ্ৰাম্য স্বৰাজৰ মাধ্যমান কি আছিল? বিকল্পকেইটা দিয়া আছে, চৰকাৰ, পৌৰসভা, পঞ্চায়ত, পৌৰ নিগম। শুদ্ধ উত্তৰটো হ'ল পঞ্চায়ত। সাত নম্বৰ প্ৰশ্ন, ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন পঠিয়াইছিল? বিকল্পকেইটা দিয়া আছে, 1935 চনৰ আগষ্ট মাহত, 1945 চনৰ জুলাই মাহত, 1946 চনৰ মাৰ্চ মাহত, 1947 চনৰ আগষ্ট মাহত। শুদ্ধ উত্তৰটো হ'ল 1946 চনৰ মাৰ্চ মাহত। আঠ নম্বৰ প্ৰশ্ন, কোনটো আন্দোলনৰ সময়ছোৱাত গান্ধীজীয়ে কৰিম কিম্বা মৰিম শ্লোগানটো দিছিল? বিকল্পকেইটা দিয়া আছে, আইন অমান্য আন্দোলনত, অসহযোগ আন্দোলনত, ভাৰত ত্যাগ আন্দোলনত, খিলাফত আন্দোলনত। শুদ্ধ উত্তৰটো হ'ল বিকল্প নম্বৰ গ, ভাৰত ত্যাগ আন্দোলনত। ন নম্বৰ প্ৰশ্ন, সত্যাগ্ৰহৰ কৌশল গান্ধীয়ে কোন দেশত পোন প্ৰথমে প্ৰয়োগ কৰিছিল? বিকল্পকেইটা দিয়া আছে, দক্ষিণ আফ্ৰিকাত, ইংলেণ্ডত, আফ্ৰিকাত, লণ্ডনত। শুদ্ধ উত্তৰটো হ'ল ক নম্বৰ বিকল্প, দক্ষিণ আফ্ৰিকাত। দহ নম্বৰ প্ৰশ্ন, ব্ৰিটিছ চৰকাৰে নাইটহুড উপাধি কাক প্ৰদান কৰিছিল? বিকল্পকেইটা দিয়া আছে, গোপাল কৃষ্ণ গোখলে, বিপিন চন্দ্ৰ পাল, সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়, ৰবীন্দ্ৰনাথ ঠাকুৰ। শুদ্ধ উত্তৰটো হ'ল খ নম্বৰ বিকল্প, ৰবীন্দ্ৰনাথ ঠাকুৰ। এঘাৰ নম্বৰ প্ৰশ্ন, কাৰ নেতৃত্বত ভাৰতত খিলাফত আন্দোলনৰ সূচনা হৈছিল? বিকল্পকেইটা দিয়া আছে, মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত, বিপিন চন্দ্ৰ পাল আৰু লালবাল পালৰ নেতৃত্বত, লালা ৰাজপথ ৰয় আৰু গোপাল কৃষ্ণ গোখলেৰ নেতৃত্বত, চৌকত আলী আৰু গোপাল কৃষ্ণ গোখলেৰ নেতৃত্বত। শুদ্ধ উত্তৰটো হ'ল ক নম্বৰ বিকল্প, মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত। বাৰ নম্বৰ প্ৰশ্ন, চৌৰি চৌৰাৰ ঘটনা কেতিয়া সংঘটিত হৈছিল? বিকল্পকেইটা দিয়া আছে, 1920 চনৰ 5 ফেব্ৰুৱাৰীত, 1921 চনৰ 5 ফেব্ৰুৱাৰীত, 1922 চনৰ 5 ফেব্ৰুৱাৰীত, 1923 চনৰ 5 ফেব্ৰুৱাৰীত। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প, 1922 চনৰ 5 ফেব্ৰুৱাৰীত। তেৰ নম্বৰ প্ৰশ্ন, সত্যাগ্ৰহ বা অহিংসাৰ আন্দোলন কেতিয়া আৰম্ভ হৈছিল? বিকল্পকেইটা দিয়া আছে, 1915 চনত, 1917 চনত, 1918 চনত, 1919 চনত।
শুদ্ধ উত্তরটো হল খ নম্বর বিকল্প 1919 চনত। 14 নম্বর প্রশ্ন, সবরমতী আশ্রম আর দাণ্ডির মাজত দূরত্ব কিমান? বিকল্প কেটা দিয়া আছে 380 কিলোমিটার, 382 কিলোমিটার, 385 কিলোমিটার, 386 কিলোমিটার। শুদ্ধ উত্তরটো হল গ নম্বর বিকল্প 385 কিলোমিটার। 15 নম্বর প্রশ্ন, জালিয়ানওয়ালা বাগর হত্যাকাণ্ড কেতিয়া সংঘটিত হয়েছিল? বিকল্প কেটা দিয়া আছে 1919 চনৰ 13 এপ্ৰিলত, 1919 চনৰ 10 এপ্ৰিলত, 1919 চনৰ 15 এপ্ৰিলত, 1919 চনৰ 16 এপ্ৰিলত। শুদ্ধ উত্তৰটো হ'ল ক নম্বৰ বিকল্প 1919 চনৰ 13 এপ্ৰিলত। 16 নম্বৰ প্ৰশ্ন, কোনটো আন্দোলনৰ সময়ছোৱাত গান্ধীয়ে কৰিম কিম্বা মৰিম শ্লোগান দিছিল? বিকল্পকেইটা দিয়া আছে অসহযোগ আন্দোলন, ভাৰত ত্যাগ আন্দোলন, সত্যাগ্ৰহ আন্দোলন, খিলাফত আন্দোলন। শুদ্ধ উত্তৰটো হ'ল ভাৰত ত্যাগ আন্দোলন। 17 নম্বৰ প্ৰশ্ন, সীমান্ত গান্ধী নামেৰে কাক জনা যায়? বিকল্প কেইটা দিয়া আছে শৌকত আলী, মহম্মদ আলী, খান আব্দুল গফুৰ খান, আলী খান। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প খান আব্দুল গফুৰ খান। 18 নম্বৰ প্ৰশ্ন, 1932 চনত সাম্প্ৰদায়িক বটোৱাৰা ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন আছিল? বিকল্প কেইটা দিয়া আছে ক্লিমেণ্ট এটলি, উইনষ্টন চাৰ্চিল, ৰামছে মেকডনাল্ড, থেৰেছা মে। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প ৰামছে মেকডনাল্ড। 19 নম্বৰ প্ৰশ্ন, দ্বিতীয় ঘূৰণীয়া মেজমেল অনুষ্ঠিত হৈছিল? বিকল্প কেইটা দিয়া আছে 1913 চনত, 1923 চনত, 1931 চনত, 1932 চনত। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প 1931 চনত। 20 নম্বৰ প্ৰশ্ন, ব্ৰিটিছ সংসদে কেতিয়া ভাৰত স্বাধীন আইনৰ অনুমোদন জনাইছিল? বিকল্প কেইটা দিয়া আছে 1947 চনৰ ফেব্ৰুৱাৰীত, 1947 চনৰ জুন মাহত, 1947 চনৰ জুলাই মাহত, 1947 চনৰ মাৰ্চ মাহত। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প 1947 চনৰ জুলাই মাহত। 21 নম্বৰ প্ৰশ্ন, লণ্ডনত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়া মেজমেলত কোনে কংগ্ৰেছক এককভাৱে প্ৰতিনিধিত্ব কৰিছিল? বিকল্প কেইটা দিয়া আছে জৱাহৰলাল নেহৰুৱে, মহাত্মা গান্ধীয়ে, গোপাল কৃষ্ণ গোখলে, সীমান্ত গান্ধীয়ে। শুদ্ধ উত্তৰটো হ'ল খ নম্বৰ বিকল্প মহাত্মা গান্ধীয়ে। 22 নম্বৰ প্ৰশ্ন, মহাত্মা গান্ধীয়ে বেৰিষ্টাৰ উপাধি লৈ ভাৰতলৈ উভতি আহিছিল? বিকল্প কেইটা দিয়া আছে 1889 চনত, 1881 চনত, 1891 চনত, 1781 চনত। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প 1891 চনত। 23, ভাৰত ত্যাগ আন্দোলন কেতিয়া হৈছিল? বিকল্প কেইটা দিয়া আছে 1940 চনত, 1942 চনত, 1941 চনত, 1943 চনত। শুদ্ধ উত্তৰটো হ'ল খ নম্বৰ বিকল্প 1942 চনত। 24 নম্বৰ প্ৰশ্ন, আজাদ হিন্দ ফৌজ কোনে প্ৰতিষ্ঠা কৰিছিল? বিকল্প কেইটা দিয়া আছে কেপ্টেইন মোহন সিঙে, নেতাজী সুভাষ চন্দ্ৰ বসু, ৰামবিহাৰী বসু, মহাত্মা গান্ধী। শুদ্ধ উত্তৰটো হ'ল খ নম্বৰ বিকল্প নেতাজী সুভাষ চন্দ্ৰ বসু। 25 নম্বৰ প্ৰশ্ন, মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বাণীটো কোনজন ভাৰতীয় নেতাৰ আছিল? বিকল্প কেইটা দিয়া আছে ৰামবিহাৰী বসুৰ, কেপ্টেইন মোহন সিঙৰ, সুভাষ চন্দ্ৰ বসুৰ, বাল গংগাধৰ তিলকৰ। শুদ্ধ উত্তৰটো হ'ল গ নম্বৰ বিকল্প সুভাষ চন্দ্ৰ বসুৰ। 26 নম্বৰ প্ৰশ্ন, জালিয়ানৱালা বাগৰ হত্যাকাণ্ড কাৰ নিৰ্দেশত হৈছিল? বিকল্প কেইটা দিয়া আছে মিষ্টাৰ ক্লিমেণ্টৰ নিৰ্দেশনাত, লৰ্ড পেথিক লঞ্চে, এম ভি আলেকজেণ্ডাৰ, জেনেৰেল ডায়েৰত। শুদ্ধ উত্তৰটো হ'ব খ নম্বৰ বিকল্প জেনেৰেল ডায়েৰৰ নিৰ্দেশত। 27 নম্বৰ প্ৰশ্ন, ৰবীন্দ্ৰনাথ ঠাকুৰে কেতিয়া 27 নম্বৰ প্ৰশ্ন, ৰবীন্দ্ৰনাথ ঠাকুৰে কেতিয়া ব্ৰিটিছ চৰকাৰে দিয়া নাইট উপাধি পৰিত্যাগ কৰিছিল? বিকল্প কেইটা দিয়া আছে সত্যাগ্ৰহ আন্দোলনৰ সময়ত, ভাৰত ত্যাগ আন্দোলনৰ সময়ত, অসহযোগ আন্দোলনৰ সময়ত, জালিয়ানৱালা বাগ হত্যাকাণ্ডৰ প্ৰতিবাদত। শুদ্ধ উত্তৰটো হ'ব খ নম্বৰ বিকল্প জালিয়ানৱালা বাগ হত্যাকাণ্ডৰ প্ৰতিবাদত। 28 নম্বৰ প্ৰশ্ন, বাংলাদেশে কেতিয়া স্বাধীনতা লাভ কৰে? বিকল্প কেইটা দিয়া আছে 1970 চনৰ মাৰ্চ মাহত, 1971 চনৰ মাৰ্চ মাহত, 1972 চনৰ মাৰ্চ মাহত, 1973 চনৰ মাৰ্চ মাহত। শুদ্ধ উত্তৰটো হ'ব খ নম্বৰ বিকল্প 1971 চনৰ মাৰ্চ মাহত। 29 নম্বৰ প্ৰশ্ন, ভাৰত আৰু পাকিস্তানৰ সীমাৰেখাক কি নামেৰে জনা যায়? বিকল্প কেইটা দিয়া আছে ৰেড ক্ৰছ, ৰেড ক্লিক, ৰেড ক্লিফ, ৰেড ফ্লিফ। শুদ্ধ উত্তৰটো হ'ব গ নম্বৰ বিকল্প ৰেড ক্লিফ। 30 নম্বৰ প্ৰশ্ন, আজাদ হিন্দ ফৌজৰ জন্ম ক'ত হৈছিল? বিকল্প কেইটা দিয়া আছে জাৰ্মানীত, ছিংগাপুৰত, জাপানত, ভাৰতবৰ্ষত। শুদ্ধ উত্তৰটো হ'ব গ নম্বৰ বিকল্প জাপানত।
আজি আমি এম চি কিউ প্ৰশ্নোত্তৰসমূহ আলোচনা কৰিলোঁ। তোমালোকে বুজি পালানে নাই কমেণ্ট কৰি জনাবা। যদি প্ৰশ্নোত্তৰসমূহ লিখি ল'ব বিচৰা, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক এটা আছে, তাৰ পৰা প্ৰশ্নোত্তৰসমূহ লিখি ল'ব পাৰিবা। আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ। এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।